নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। তো এ পি ডি চি এলৰ এক্সামৰ কাৰণে জেনেৰেল নলেজৰ এটা ছেশ্যন লৈ আহিছোঁ আজি, আৰু এই ছেশ্যনটো আপোনালোকে অন্য এক্সামৰ কাৰণেও চাব পাৰে, কাৰণ এইবোৰ প্ৰশ্ন পূৰ্বৰ বিভিন্ন এক্সামত অহা। অসম পুলিচ, ডি চি অফিচ, এফ পি এছ চি সকলোবোৰ এক্সামৰ কাৰণে আপোনালোকে এবাৰ এই জেনেৰেল নলেজৰ প্ৰশ্ন উত্তৰকেইটা চাই ল'ব পাৰে। তো আহক আমি ছেশ্যনটো আৰম্ভ কৰোঁ। তো আমাৰ এক নম্বৰ প্ৰশ্নটো চাব, দ্য ফাৰ্ষ্ট প্ৰগ্ৰেমিং লেংগুৱেজ ৱাজ, প্ৰথম প্ৰথম যিটো প্ৰগ্ৰেমিং লেংগুৱেজ আছিলে সেইটো কি আছিলে। প্ৰগ্ৰেমিং লেংগুৱেজ বুলি কওঁতে এইটো কম্পিউটাৰৰ প্ৰশ্ন হৈ পৰে। কম্পিউটাৰৰ ক্ষেত্ৰত প্ৰগ্ৰেম কৰা যিটো লেংগুৱেজ, সেইটো প্ৰথম যিটো লেংগুৱেজ সেইটো আছিলে ফৰ্ট্ৰেইন, এফ অ' আৰ টি আৰ এ এন। তো এইটো মনত ৰাখিব। দুই নম্বৰ প্ৰশ্নটো হৈছে, ইলাৰো মিটাৰ ৱাজ ইনভেণ্টেড বাই, ইলাৰোমিটাৰ নামৰ যিটো মেচিন আছে এইটো কোনে ইনভেণ্ট কৰিছিলে। ইভানজেলিষ্টা টৰিচেল, ইভানজেলিষ্টা টৰিচেল নামৰ এগৰাকীয়ে এই যন্ত্ৰটো আৱিষ্কাৰ কৰিছিলে। তো তিনি নম্বৰ প্ৰশ্নটো চাব, হুইচ ইজ দ্য লাৰ্জেষ্ট অৰ্গেন ইন হিউমেন বিংছ, মানুহৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ অৰ্গেন কোনটো। চাব ইয়াতে অৰ্গেন বুলি কৈছে, যদি অৰ্গেন বুলি কয় তেনেহ'লে স্কিনটো লিখিব লাগিব। যদি গ্লেন ক'লেহেঁতেন বা ইণ্টাৰনেল গ্লেন বা ইণ্টাৰনেল অৰ্গেন ক'লে হয় তেনেহ'লে আমি লিভাৰ লিখিলোঁ হয়, কিন্তু যিহেতু ইয়াতে বেলেগ একো উল্লেখ কৰা নাই, ডাইৰেক্ট সুধিছে যে মানুহৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ অৰ্গেনটো, তো স্কিনটো আটাইতকৈ ডাঙৰ অৰ্গেন হৈ পৰে। ইয়াৰ পিছৰটো হৈছে, ডেলনিক্স ৰেজিয়া ৰেফিন ইজ দ্য চাইণ্টিফিক নেম অফ, ডেলনিক্স ৰেজিয়া ৰেফিন এইটো কিহৰ বৈজ্ঞানিক নাম। বৈজ্ঞানিক নামৰ ওপৰত ভিত্তি কৰি বিভিন্ন প্ৰশ্ন আহি থাকে, গুলমোহৰৰ এইটো বৈজ্ঞানিক নাম। পাঁচ নম্বৰটো হৈছে, এমিবা বিলংছ, ইয়াতে এটা স্পেচ দিব লাগিছিলে, এই স্পেচটো ৰৈ গৈছে, এমিবা বিলংছ টু দ্য ফিলাম, এমিবা কোনটো ফিলামৰ অন্তৰ্ভুক্ত, প্ৰটজোৱা নামৰ যিটো ফিলাম আছে সেই ফিলামৰ অন্তৰ্ভুক্ত এই এমিবা। ছয় নম্বৰটো হৈছে, ডেজ ইজ হোৱাইট ফছফৰাছ, এবিধ হোৱাইট ফছফৰাছৰ নাম হৈছে পি ফ'ৰ, পি ফ'ৰটো হোৱাইট ফছফৰাছ হয়, বগা ফছফৰাছ। সাত নম্বৰটো হৈছে, এলকালি মেটেলছ কেন, এলকালি মেটেলছবিলাকে কি কৰিব পাৰে। ইয়াতে চাৰিটা ষ্টেটমেণ্ট দিয়া আছিলে, তাৰে যিটো শুদ্ধ ষ্টেটমেণ্ট সেইটো হৈছে ইজিলি লছ ইলেক্ট্ৰনছ, অৰ্থাৎ এই এলকালি যিবোৰ মেটেল আছে, ধাতু আছে, এই ধাতুবিলাকে সহজতে ইলেক্ট্ৰন ত্যাগ কৰিব পাৰে বা হেৰুৱাব পাৰে। কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক ইজ ইন, কাঞ্চনজংঘা যিখন ৰাষ্ট্ৰীয় উদ্যান আছে এইখন ক'ত আছে, ছিকিমত আছে। তো এইবাৰ প্ৰশ্নটো চাব, দ্য কৰ্মা ডেন্স বিলংছ টু হুইচ ষ্টেট, কৰ্মা ডেন্স এইটো আৰ্ট এণ্ড কালচাৰৰ প্ৰশ্ন হয়, এই কৰ্মা নামৰ যিটো নাচ এই নাচটো কোনখন ৰাজ্যৰ লগত জড়িত, মধ্যপ্ৰদেশৰ, মধ্যপ্ৰদেশৰ এইটো এটা নাচ। দহ নম্বৰটো হৈছে, হুই ইজ দ্য অৰ্ডাৰ অফ দ্য মিলিয়ন মিউটিনিছ নাও, মিলিয়ন মিউটিনিছ নাও এই কিতাপখনৰ লিখক কোন, তেওঁ হৈছে ভি এছ নেপল, ভি এছ নেপল এগৰাকী বিখ্যাত ৰাইটাৰ। তো এওঁৰ এখন কিতাপ হৈছে মিলিয়ন মিউটিনিছ নাও। এঘাৰ নম্বৰটো হৈছে, ডেছ ইজ এ কেৰেক্টাৰিষ্টিক অফ লেজিছ ফেয়াৰী ছিষ্টেম, লেজিছ ফেয়াৰী ছিষ্টেম যিটো আছে ইয়াৰে এটা কেৰেক্টাৰিষ্টিক অৰ্থাৎ বৈশিষ্ট্য হৈছে ন' গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন, ন' গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন ইয়াৰ শুদ্ধ উত্তৰ। বাৰ নম্বৰটো হৈছে, ছালফাৰ ডাইঅক্সাইড পলিউশ্যন ইজ ইণ্ডিকেটেড বাই এন এক্সেচিভ গ্ৰ'থ অফ, ছালফাৰ ডাইঅক্সাইডৰ পলিউশ্যনটো আমি কিদৰে গম পাওঁ, লিচেনৰ এক্সেচিভ গ্ৰ'থ যদি হয় তেনেহ'লে আমি গম পাম যে ছালফাৰ ডাইঅক্সাইডৰ জৰিয়তে প্ৰদূষণ হৈছে, অৰ্থাৎ এই লিচেনৰ যেতিয়া গ্ৰ'থ হ'ব, যথেষ্ট বেছি গ্ৰ'থ হ'ব, তেতিয়া এইটোৱে সূচাব যে ছালফাৰ ডাইঅক্সাইডৰ পলিউশ্যন হৈ আছে বৰ্তমান। তেৰ নম্বৰটো হৈছে, ইভিডেন্স ছাজেষ্ট ডেট লাইফ অন আৰ্থ হেজ এক্সিষ্টেড ফৰ এবাউট, তো এনেকুৱা ধৰণৰ ইভিডেন্স আছে, প্ৰমাণ আছে যে পৃথিৱীত কিমান বছৰ আগৰ পৰা জীৱন আছে বা জীৱন আৰম্ভ হৈছিলে, 3.5 বিলিয়ন ইয়াৰ্ছ, 3.5 বিলিয়ন বছৰ পূৰ্বৰ পৰা পৃথিৱীত যে জীৱ আছে তাৰে ইভিডেন্স আছে, অৰ্থাৎ প্ৰমাণ আছে। হলিউড ইজ লোকেটেড ইন, হলিউড ক'ত আছে, হলিউডৰ চিনেমাটো চাওঁ আমি, কিন্তু এই হলিউড নামৰ ঠাইখন ক'ত আছে, কেলিফৰ্ণিয়াত আছে। পোন্ধৰ নম্বৰটো হৈছে, হুইচ ইজ দ্য লংগেষ্ট নেশ্যনেল হাইৱে ইন ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল হাইৱেটো কোনটো, তো সেইটো হৈছে NH-44, নেশ্যনেল হাইৱে নাম্বাৰ 44। ষোল্ল নম্বৰটো হৈছে, হুইচ প্লেনেট ইজ অলছো ৰিফাৰ্ড টু এজ এ ড্ৱাৰ্ফ প্লেনেট, ড্ৱাৰ্ফ প্লেনেট বুলি কোনটো গ্ৰহক আমি জানো, প্লুটো গ্ৰহটোক এটা ড্ৱাৰ্ফ প্লেনেট বা বামন গ্ৰহ বুলি আমি জানো। সোতৰ নম্বৰটো হৈছে, বেটল অফ পানীপত ৱাজ ফট ইন ইয়াৰ 1526 বিটুইন বাবৰ এণ্ড
বাবৰ আৰু কাৰ মাজত এই পানীপথৰ যুদ্ধখন হৈছিলে? বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত। কিমান চনত হৈছিলে? 1526 চনত। বহুবাৰ আহিছে পানীপথৰ যুদ্ধখন কেতিয়া হৈছিলে? 1526 চনত হৈছিলে প্ৰথমখন। হোৱেন ৱাজ ইণ্ডিয়ান নেভি এক্ট পাছ? ইণ্ডিয়ান নেভিৰ যি এক্ট আছে এই আইনটো কেতিয়া পাছ হৈছিলে? সেইটো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, বহুবাৰ আহিছে এক্সামত। 1927 চনত ইণ্ডিয়ান নেভি এক্ট পাছ হৈছিলে। 19 নম্বৰটো হৈছে পুলিৎজাৰ প্ৰাইজ ৱাইজ এষ্টাব্লিছড ইন, পুলিৎজাৰ নামৰ যিটো বঁটা আছে এই বঁটাটো কেতিয়া এষ্টাব্লিছ হৈছিলে, কেতিয়া ইয়াৰ আৰম্ভণি হৈছিলে? 1917 চনত এই পুলিৎজাৰ বঁটাৰ আৰম্ভণি হৈছিলে। এইবাৰ প্ৰশ্নটো নিউটনৰ গতিসূত্ৰক লৈ। নিউটনৰ তিনিটা সূত্ৰ আছে এই ক্ষেত্ৰত, তাৰে প্ৰথম যিটো ল, সেই লটোৰ কথা এই প্ৰশ্নটোত দিয়া হৈছে। এন অবজেক্ট এট ৰেষ্ট উইল ৰিমেইন এট ৰেষ্ট। এটা অবজেক্ট, এটা বস্তু যেতিয়া ৰেষ্টত থাকিব সি ৰেষ্টতে থাকিব বিচাৰিব। এন অবজেক্ট ইন মোশ্যন উইল ৰিমেইন ইন মোশ্যন। এটা বস্তু যেতিয়া গতি কৰি থাকিব সি গতি কৰি থাকিবই বিচাৰিব। আনটিল এণ্ড আনলেছ, যদি ইট ইজ এক্টেড আপন বাই এন এক্সটাৰ্নেল ফ'ৰ্চ, তেতিয়ালৈকে বাহিৰৰ পৰা কোনো এটা শক্তিয়ে ইয়াৰ ওপৰত ক্ৰিয়া নকৰে, তেনেহ'লে ৰৈ থকা বস্তুটো ৰৈ থাকিব বিচাৰিব আৰু গৈ থকা বস্তুটো গৈ থাকিব বিচাৰিব। যেনে গাড়ীখন গৈ আছে, আমি ব্ৰেক নামাৰিলে ই ৰ'ব নিবিচাৰিব। তো এনেকুৱা ধৰণৰ যিটো এই বাক্য, এইখিনি যিটো নিয়ম দিছে, এই নিয়মটো নিউটনৰ কোনটো গতিসূত্ৰত পৰে? নিউটনৰ যিটো প্ৰথম নিয়ম সেইটোত পৰে, নিউটনছ ফাৰ্ষ্ট ল'। 21 নম্বৰটো হৈছে হোৱাট উইল হেপেন ইফ এন অবজেক্ট ইজ ড্ৰপড ফ্ৰম এ হাইট এণ্ড দেয়াৰ ইজ ন' এয়াৰ ৰেজিষ্টেণ্ট। চাওক, ওপৰৰ পৰা আমি এটা বস্তু যদি পেলাই দিওঁ, আৰু যথেষ্ট ওপৰৰ পৰা পেলাই দিছোঁ, আৰু তাতে কোনো ধৰণৰ এয়াৰ ৰেজিষ্টেঞ্চ নাই, অৰ্থাৎ বতাহৰ কোনো বাধা নাই, তো ধৰি লওক ভেকুৱা মতেই ধৰি ল'ব পাৰে, তো তেনেকুৱা ধৰণৰ ক্ষেত্ৰত যদি আমি পেলাই দিওঁ ওপৰৰ পৰা, তেনেহ'লে কি হ'ব? ইয়াৰ অপশ্যন চাই আমি কৰিব লাগিব। ইটছ স্পীড উইল ইনক্ৰিজ, ইয়াৰ যিটো গতি সেইটো বাঢ়ি গৈ থাকিব, ক্ৰমান্বয়ে ক্ৰমান্বয়ে ওপৰৰ পৰা বস্তুটো পৰোঁতে গতিটো বাঢ়ি গৈ থাকিব। হোৱাট ইজ দ্য ৰিটায়াৰমেণ্ট এজ অফ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া? আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ ৰিটায়াৰমেণ্ট এজ আছে নেকি বাৰু? তো এইটোৰ ওপৰতো প্ৰশ্ন আহে, আৰু কেতিয়াবা এনেকুৱা প্ৰশ্ন আহে যে এজন ব্যক্তিয়ে এখন দেশৰ প্ৰাইম মিনিষ্টাৰ কেইবাৰলৈকে হ'ব পাৰে। তো এই ক্ষেত্ৰত কোনো ধৰণৰ লিমিট নাই, ৰিটায়াৰমেণ্ট এজৰো লিমিট নাই, বা যিমানবাৰ ইচ্ছা সিমানবাৰ প্ৰাইম মিনিষ্টাৰ এখন দেশত হৈ থাকিব পাৰে এজন ব্যক্তিয়ে। 23 নম্বৰটো হৈছে ইন কেছ ষ্টেট ইমাৰ্জেঞ্চি ইজ ডিক্লেয়াৰ্ড, ইট নিডছ পাৰ্লিয়ামেণ্টেৰী এপ্ৰুভেল আফটাৰ এভৰি 6 মান্থছ। যদি ষ্টেট ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা হয় তেনেহ'লে পাৰ্লিয়ামেণ্টেৰী এপ্ৰুভেল কেতিয়া কেতিয়া লাগে? ধৰি লওক আজি ডিক্লেয়াৰ কৰা হৈছে, 6 মাহৰ ভিতৰত আকৌ পাৰ্লিয়ামেণ্টৰ এপ্ৰুভেল লাগিব, আকৌ ইমাৰ্জেঞ্চি থাকিব নে ইমাৰ্জেঞ্চিটো উঠাই লোৱা হ'ব। তো ইয়াৰ লগে লগে আপোনালোকক ইমাৰ্জেঞ্চিৰ কথাটো কৈ দিওঁ। ইমাৰ্জেঞ্চি 3 প্ৰকাৰৰ আছে আমাৰ দেশত, এটা হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি, এটা হৈছে ষ্টেট ইমাৰ্জেঞ্চি, আৰু এটা হৈছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি। তো আমাৰ দেশত এতিয়ালৈকে যোনটো ইমাৰ্জেঞ্চি লাগু হোৱা নাই সেইটো কোনটো বুলি এটা প্ৰশ্ন আহে। এতিয়ালৈকে আমাৰ দেশত ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি, অৰ্থাৎ যিটো বিত্তীয় সংকট, এনেকুৱা ধৰণৰ কোনো আপাতকাল লাগু হোৱা নাই। ষ্টেট ইমাৰ্জেঞ্চি আৰু নেশ্যনেল ইমাৰ্জেঞ্চি বহুবাৰ লাগু হৈছে, তাৰে ভিতৰত যিটো ষ্টেট ইমাৰ্জেঞ্চি এইটো লাগু হৈয়ে থাকে, অত্যুত লাগু হৈয়ে থাকে। নেশ্যনেল ইমাৰ্জেঞ্চি কেইবাৰমান লাগু হৈছে। তো ইয়াৰ পিছতে 24 নম্বৰটো হৈছে অজিত বাজাজ ইজ এছ'চিয়েটেড উইথ হুইটছ স্পৰ্ট, অজিত বাজাজ নামৰ ব্যক্তিগৰাকী বা খেলুৱৈগৰাকী কোনটো খেলৰ লগত জড়িত হৈ আছে? তেওঁ যিটো খেল খেলে সেইটো হৈছে এডভেঞ্চাৰ স্পৰ্টছ। তো আজিৰ ছেশ্যনটোত এই 24টা প্ৰশ্নই আছিলে। এই প্ৰশ্নকেইটা মই SSC-ৰ বিভিন্ন এক্সামৰ পৰা সংগ্ৰহ কৰিছোঁ। তো এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে আমাৰ অসম পুলিচৰ তথা APDCL-ৰ এক্সামতো দেখা পাব, কাৰণ এই যিকেইটা প্ৰশ্ন আপোনালোকে PDF ফাইলো ডাউনলোড কৰি ল'ব পাৰিব, বাৰু ডেছক্ৰিপশ্যনত মই দি দিছোঁ। এই প্ৰশ্নকেইটাৰ মাজতে পলিটি, জিঅ'গ্ৰাফি, ইকনমি, হিষ্ট্ৰী, কম্পিউটাৰ সকলোবোৰ আছে সংলগ্ন হয়, প্ৰত্যেকটো ভাগৰ পৰা এটা নহয় এটা প্ৰশ্ন ইয়াতে আছে। তো বন্ধু বান্ধৱীসকল, এনেকুৱা ধৰণৰ GS-ৰ প্ৰেক্টিচ ছেশ্যন আপোনালোকে যিমান পাৰে চাব, অন্য ঠাইৰ পৰা হ'লেও PDF ফাইল ডাউনলোড কৰি লৈ চাব, বা আৰু বিভিন্ন ইউটিউব চেনেল আছে তাৰ পৰা আপোনালোকে চাব। কেৱল এটা ছেশ্যন APDCL-ৰ কাৰণে স্পেচিয়েলি ৰাখিলে সেইটো ছেশ্যন চাইয়ে আপোনালোকে সন্তুষ্ট নহ'ব, কাৰণ সকলোবোৰ প্ৰশ্ন কেতিয়াও কমন নকৰে। ইয়াৰ পৰা যে কমন পৰিব সেইটোও গেৰাণ্টি নাই, তো এটা দুটা হয়তো কমন পৰিব পাৰে বা আপোনালোকৰ আইডিয়া হ'ব এই ক্ষেত্ৰত। তো ছেশ্যনটো নিশ্চয় লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ পাৰিলে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।